সো গাইস এফালে আমাৰ ধুনীয়াকৈ গাইস খানা ৰেডি হৈ এই গাহৰি মাংস চক ওৱাও কি ডাঙৰ পিচ চকু বন্ধ কৰি লৈছোঁ গাইস লোকেল চিকেন ফ্ৰাইও পাব আপোনালোকে ইয়াত খাবলৈ সেই আৰু গাইস এইফালে মেইন গাইস ৰহি গাইস দেখিছে আপোনালোকে ৰিভাৰ ছাইডত আহিব যদি ৰহি পুনৰ স্বাগতম জনাইছোঁ মোক অন্য এটা আজি আকৌ বিন্দাছ এটা ফুড ব্লগৰ আজি আপোনালোকে ভাবিছে বিবেক ক'ত আছে ঠিকে মই আজি আছোঁ ডুমডুমা ৰিভাৰ ছাইড ৰেষ্টুৰেণ্টখন আগতে মই এবাৰ ইয়াত বনাইছিলোঁ ঠিক আছে তেতিয়া খাদ্যবিলাক তেখেতসকলে বহুত ধুনীয়া ধুনীয়া খাদ্য উলিয়াইছিলে কিন্তু আজি ইয়াত আকৌ এবাৰ বনাব লৈছোঁ যিহেতু আজি খানাবিলাক ট'টেলি ইউনিক পাব আৰু ইয়াৰ খাদ্যবিলাক আজি নতুন নতুন মানে বেলেগ বেলেগ ডিছ তেখেতসকলে ৰেডি কৰিছে আৰু আগৰ ভিডিঅ'টো যদি আপোনালোকে নাই চোৱা তেতিয়া ডিছক্ৰিপশ্যনত লিংক আছে ধুনীয়াকৈ চাব পাব আৰু বিশেষকৈ মই ধুনীয়াকৈ আৰু এবাৰ আপোনালোকৰ লোকেশ্যনটোৰ কথা কৈ দিছোঁ আৰু এইফালে গাইজ দেখিছেনে মোবাইলটো ওচৰলৈ নাই আৰু আজি চাওক খানা আজি ট'টেলি অলপ বেলেগ বেলেগ বাইদেউসকলে বনাইছে দাদাও আছে এতিয়া ধুনীয়াকৈ খাম আৰু আপোনালোকৰ ৰিভিউটো ক'ম সো গাইজ মই এতিয়া ধুনীয়াকৈ আপোনাৰ লোকেশ্যনটোৰ কথা কৈ দিছোঁ আপোনালোকে যদি এইফালে আপোনালোকে চিধা চিধি গুচি গ'লে ডাইৰেক্ট ডিব্ৰুগড় টাউন পাব ঠিক আছে আৰু ডিব্ৰুগড় ফালৰ পৰা যদি আহে আপোনালোকে এইফালে চিধা চিধি শদিয়া বা ঢলা এনেকৈ যাবগৈ পাৰিব আৰু ৰেষ্টুৰেণ্টখন হৈছে এইফালে দেখিছে ৰিভাৰ ছাইড ৰেষ্টুৰেণ্ট এইফালে দেখিছে ৰিভাৰ ছাইড ৰেষ্টুৰেণ্ট আৰু অকণমান আগত গৈ ঠিক আছে আপোনাৰ ব্ৰিজ এখন পাব ব্ৰিজখন পাৰ হৈ মেলি আপোনালোকে ডাইৰেক্ট ঢলা শদিয়া যাব পাৰে আৰু যদি কেনেবাকৈ আপুনি ঢলা শদিয়া ফালেদি আহে ব্ৰিজখন পাৰ হৈ ৰিভাৰ ছাইড ৰেষ্টুৰেণ্টখন এতিয়া ধুনীয়াকৈ ভিতৰত যাওঁ আৰু ধুনীয়াকৈ খাওঁগৈ ওপৰলৈ যাব হ'লে আপোনালোকে এইফালে চিৰি আছে চিৰি গৈ ধুনীয়াকৈ ফাৰ্ষ্ট ফ্ল'ৰত যাব পাৰিব এতিয়া ধুনীয়াকৈ ভিতৰত সোমাই আছোঁ আৰু ভিতৰৰ ইণ্টেৰিয়াৰটো বহুত ধুনীয়া আপোনালোকে আহিলে ধুনীয়াকৈ ইয়াত বহি খাব পাৰিব ফেমিলি মেম্বাৰ হৈ খাব পাৰিব লগতে আপোনাৰ কেবিনো আছে এক্সট্ৰা অকণমান আগত আছে কেবিন আছে ধুনীয়াকৈ খাব পাৰিব আৰু বিশেষ ইয়াৰ ভিতৰৰ ইণ্টেৰিয়াৰটো বহুত ধুনীয়া দেখিছে আপোনালোকে বাহিৰে সজাইছে যোৱাবাৰৰ ভিডিঅ'টো আপোনালোকক দেখুৱাইছিলোঁ তো এতিয়া ধুনীয়াকৈ মই খাওঁ আৰু ধুনীয়াকৈ আপোনালোকৰ ৰিভিউটো কওঁ চ' গাইছ আপোনালোকে গম পায় মই যোন ৰেষ্টুৰেণ্টত বা ধাবাত গ'লে মই কাষ্টমাৰ ৰিভিউটো লওঁ তো ইয়াতো এইফালে আছে দাদাসকলে খাই আছে দাদা কেনেকুৱা ভালনে আপোনাৰ কেনেকুৱা মজা ন পিছে কওকচোন ডুমডুমা ৰিভাৰ ছাইড ৰেষ্টুৰেণ্টখনত খাই কেনেকুৱা পাইছে খাই বহুত ভালেই লাগে হয় প্ৰায় আমি সপ্তাহত আহি থকাই হয় এসাঁজ খাবলৈ এনেকুৱা বইল মানে কি হ'লে এইটো ইউনিক মানে অলপ থলুৱা বুলি ক'ব পাৰি এইটো প্ৰায় মানে আমি এসাঁজ খাওঁ সেই তাৰমানে মাজে মাজে খাই স্বাস্থ্যৰ কাৰণেও ভাল হয় বইল খোৱাটো হয় আৰু টেষ্টিও আছে খানাটো মানে সপ্তাহত এদিন হ'লেও খাব আহে সপ্তাহত এসাঁজ মানে খাবলৈ আহোঁ প্ৰায় অ'কে কিন্তু চবতছে আপুনি কোনটো বেছি ভাল পায় পৰ্ক বা চিকেন বা মাটন বা হাঁহ বা কি কোনটো চবতছে বেছি ভাল পায় প্ৰতিটো ডিক্সে ভাল লাগে আৰু এই গোটেইকেইটাই প্ৰায় মানে কি হ'ল বদলা বদলি তাৰমানে সলনি কৰি থাকোঁ মজা খালোঁ নেক্সট টাইম মানে এইটো খালোঁ এনেকৈ খাই থকা হয় প্ৰায় অ'কে চ' গাইছ এইফালে আমাৰ ধুনীয়াকৈ গাইছ খানা ৰেডি হৈ গ'ল এতিয়া মই আপোনালোকক ইয়াত ক'ম কি আছে ঠিক আছে এইফালে দেখিছে খামঠিলেই চাউল কৌপাতত দি দিছে ভাল লাগিছে আৰু এইফালে আছে চালাড এইফালে আছে ঢেকীয়া ভাজি আৰু এইফালে আছে জলকীয়াৰ এটা চাটনি বনাইছে তেখেতসকলে এইফালে বাঁহ গাজৰ এটা চাটনি আছে এইফালে আলু পিটিকা আৰু এইফালে আছে বাদাম পাপৰ আৰু নৰসিংহ পাত দি ধুনীয়াকৈ এটা ৰেচিপি বনাইছে ভাল লাগিছে আৰু এইফালে গাইছ আছে শুকতি দেখিছেনে ধুনীয়া আৰু গাইছ এইফালে আছে মাছৰ পিটিকা আৰু এইফালে আছে পৰ্ক কাৰী এটা আৰু এইফালে তিল পৰ্ক কাৰী দেখিছেনে কি ধুনীয়া হৈছে ভাল লাগিছে আৰু এইফালে বইল চব্জি এটা বনাইছে যিটো আমাৰ শৰীৰৰ কাৰণেও খালে বহুত ভাল আৰু এইফালে বইল দাইল বনাইছে এইফালে আছে গাইছ আলু ভাজি গাইছ এইফালে আছে বাইদেউ কেনেকুৱা বাইদেউ ভালনে যোৱাবাৰতো লগ পাইছিলোঁ নহয় জানো অ'কে তো বাইদেউ এতিয়া ইয়াত কি আছে ধুনীয়াকৈ কওকচোন আৰু এইকেইটা ধুনীয়াকৈ খুলি কেনে আপুনি ক'ব আৰু এইটো ফাৰ্ষ্ট কি হয় এইটো হৈছে পৰ্ক বইল উইথ বেম্বো চুপ বেম্বো চুপ অ'কে বঢ়িয়া আৰু এয়া ইয়াতে একচুৱেলি মাকাত পাত দিয়া আছে হা মাকাত পাত ন অ'কে এইটো অৰুণাচলৰ পাতটো অ'কে বঢ়িয়া এইটো হৈছে ফিছ পাতত দিয়া মাছ পাতত দিছে ন অ'কে কি মাছ এইটো এইটো বৰিয়লা মাছ আছে বৰিয়লা মাছ অ'কে মিক্স সৰু মাছ থাকে হয় অ'কে আৰু এইটো হৈছে পৰ্ক পাতত দিয়া এইফালে দেখিছেনে গাইছ গাহৰি মাংস পাতত দিয়া ৱাও অ' মাই গড কি ধুনীয়া এটা স্মেল পাইছোঁ গোন্ধ মজা লাগিছে বাঁহগাজ দি দিছে আৰু কিবা দিছে নেকি আৰু ৰচুন আদা ন অ'কে আৰু এইটো হৈছে লোকেল চিকেন ফ্ৰাই মাই গড এইফালে গাইজ দেখিছে লোকেল চিকেন ফ্ৰাই আজিলৈকে মই খোৱা নাছিলোঁ লোকেল চিকেন ফ্ৰাই আৰু এইফালে গাইজ লোকেল চিকেন ফ্ৰাইও পাব আপোনালোকে ইয়াত খাবলৈ সেইকাৰণে বাইদেউহঁতে মানে নতুন খাদ্য উলিয়াইছে ভাল লাগিছে আৰু বাইদেউ এইটো কি ড্ৰাই ফ্ৰাই অ'কে স্ম'ক পৰ্ক ফ্ৰাই ভাল লাগিছে দেখিছেনে কি ধুনীয়া কালাৰ হৈছে চব ৱাও আৰু গাইজ এইফালে মেইন গাইজ ৰহি গাইজ দেখিছে আপোনাৰ ৰিভাৰ ছাইডত আহিব যদি ৰহি এগিলাচ খাবই গাইজ কি ধুনীয়া এটা ধুনীয়াকৈ খাম এইফালে আমাৰ ধুনীয়াকৈ গাইজ খানা ৰেডি হৈ গ'ল আৰু এতিয়া ধুনীয়াকৈ খাম চ' গাইজ এতিয়া খাম স্ম'ক পৰ্ক ফ্ৰাই তো আজি নতুন এটা ডিছ খাওঁ নহয় জানো তো এইফালে ধুনীয়াকৈ স্ম'ক পৰ্ক ফ্ৰাই প্ৰথম ভাত খাম বাৰু তাৰ আগত গাহৰি পিচ খাই লওঁ
ৱাও বহুত ধুনীয়া টেষ্টি হৈছে গাহৰি পিচো বহুত ভাল বিলাহী দি দিছে পিঁয়াজ দি দিছে নহৰু দি দিছে নতুন টেষ্ট পাইছোঁ আৰু বাকী স্ম'ক পৰ্ক ক'বই নালাগে আপোনালোকে খাইছেই বহুত ধুনীয়া হৈছে আৰু এইফালে আৰু এটা পিচ লৈ লৈছোঁ বিৰাট ধুনীয়া টেষ্ট হৈছে আপোনালোকে যদি এইফালে যায় স্ম'ক পৰ্ক এইটো খাই চাব কেতিয়াও নিৰাশা নহয় ভাল পাব মই কিন্তু বিৰাট ভাল পাইছোঁ চ' গাইজ এতিয়া খাম কৌপাতত দিয়া খাম দিলাই চাউল এটা পাততে ধুনীয়াকৈ খাম দেই আৰু এতিয়া কিহেদি ফাৰ্ষ্ট কিহেদি খাম দাইল বইল দাইল এবাৰ লাগিছে বইল দাইল খাম এতিয়া ধুনীয়াকৈ ৱাও চাউলকেইটা ওচলাই আনাচোন চাউলকেইটা চব কি ধুনীয়া চাউল খাম দিলাই চাউল মজা এতিয়া এইফালে দাইল মাই গড দাইলটো ডাঠ হৈছে আৰু আপোনালোকে গম পায় মই দাইল বহুত বহুত ভাল পাওঁ আৰু সেইটোৱে হৈছে ৱাও আৰু এইফালে ধুনীয়াকৈ এটা বাইট ৱাও বিৰাট ধুনীয়া হৈছে চ' গাইজ এতিয়া খাব লৈছোঁ বইল পৰ্ক ৰেচিপি গাইজ দেখিছেনে কি ধুনীয়া হৈছে চব ৱাও এতিয়া ধুনীয়াকৈ ইয়াৰ দুপিচ লৈ লওঁ এইফালে দি দিবা আৰু ইয়াৰ এখন গ্ৰেভি অকণো লৈ লৈছোঁ ৱাও আৰু এইফালে ধুনীয়াকৈ এটা পিচ ৱাও এটা জুচি ফ্লেভাৰ এটা পাইছোঁ আৰু গাহৰি পিচ নহয় যেতিয়া চুবাইছোঁ চোন পাপৰি নিচিনা লাগিছে চোন পাপৰি সৰুতে খালে মানে মুখত দিয়া লাগে বস্তুটো গলি যায় যে তেনেকৈ বাইট ল'ব পৰা হোৱাই নাই ধুনীয়া আৰু এতিয়া এইফালে ধুনীয়াকৈ পানী লৈছোঁ কি ক'ম আৰু ভাষা নাই মাংসৰ ফ্লেভাৰটো আছেই লগতে মাকাত যোনটো অৰুণাচলৰ যোনটো পাতটো পায় সেইটো আৰু তেখেতসকলে আৰু কিবা কিবি হাৰ্বছ দিছে চাগে কাৰণ টেষ্টটো অলপ বেলেগ পাইছোঁ কিন্তু আল্টিমেট টেষ্ট ভাল লাগিছে আৰু বাঁহগাজৰ যোনটো ফ্লেভাৰটো ক'বই নালাগে লগত যদি মাকাত দি দিছে আৰু কি ক'ম আৰু এটা ধুনীয়া টেষ্ট আৰু এইফালে আছে শুকতিটো চামুচেদি লৈ লওঁ এইফালে শুকতি ৱাও অলপ বেলেগ পাইছোঁ টেষ্টটো অ'কে চ' গাইজ মই ভাবিছোঁ শুকতি টেষ্টটো মানে বেলেগ ইউনিক পাইছোঁ কিহৰ কাৰণে পাইছোঁ তেতিয়া গম পাইছোঁ এতিয়া টেলিকচুটো দিছে কাৰণে ইয়াৰ টেষ্টটো এটা ধুনীয়া ফ্লেভাৰ হৈছে মানে এটা আল্টিমেট মানে ফ্লেভাৰটো মানে যেতিয়া আপোনালোকে খাব তেতিয়া ইয়াৰ ফিলটো গম পাব তাৰমানে বিৰাট ধুনীয়া হৈছে আৰু এইফালে পাপৰ আৰু বাদাম ভাল লাগে এনেকুৱা গাইজ থলুৱা খাদ্য খাই চবতে এই টেষ্টটো নাপায় আপোনালোকে খুব কম হোটেল বা ধাবাত পোৱা যায় ভাল লাগে আৰু এইফালে আছে ঢেকীয়া ভাজি আৰু এইফালে দেখাই দিবা এইফালে মাছৰ পিটিকা এইফালে মাছৰ পিটিকা বিৰাট ধুনীয়া হৈছে জলকীয়া দি দিছে পিঁয়াজ চিয়াজটো আছেই আদা আৰু অকণমান হালকা নেমু মাৰি দিছে নেকি এটা ধুনীয়া টেষ্ট পাইছোঁ আৰু এইফালে গাইছ আলু পিটিকা মেইন আৰু এইফালে দেখাই দিবা বাঁহগাজৰ এটা চাটনি সুন্দৰ এতিয়া খাব লৈছোঁ ভেজিটেবল বইল এটা এতিয়া ধুনীয়াকৈ ৱাও ভাতকেৰেলা দি দিছে কি ধুনীয়া
মজা টেষ্ট কিন্তু দেই মজা টেষ্ট চ' গাইজ এতিয়া খাম পৰ্ক কাৰী গাইজ দেখিছেনে ধুনীয়াকৈ ইয়াৰ এক পিচ লৈ লৈছোঁ আৰু বিশেষকৈ অকণমান গ্ৰেভি অকণ ইয়াৰ লৈ ল'ম এইফালে বঢ়িয়া আৰু প্ৰথমতে এই গাহৰি মাংস চাওক ৱাও কি ডাঙৰ পিচ সুন্দৰ আৰু এইফালে ধুনীয়াকৈ এতিয়া গ্ৰেভিৰ লগত সানি ল'লোঁ ভাল হৈছে গ্ৰেভিখিনি একদম ধুনীয়া জোখত মছলা পাতিবিলাক দিছে আৰু পিঁয়াজ চিয়াজ ধুনীয়া দিছে মানে ধুনীয়া টেষ্ট আপোনালোকে এইটো ট্ৰাই কৰিব পাৰে চ' গাইজ এতিয়া খাব লৈছোঁ ফাৰ্ষ্ট টাইম আজিলৈকে মই ক'তো খুৱাইছোঁ লোকেল চিকেন ড্ৰাই ফ্ৰাই তো ফাৰ্ষ্ট টাইম খাইছোঁ লোকেল চিকেন ড্ৰাই ফ্ৰাই এই গাইজ দেখিছেনে ৱাও এইফালে ধুনীয়া ডাঙৰ ডাঙৰ তেজপাত তো এতিয়া ধুনীয়াকৈ ইয়াৰ অকণমান লৈ লওঁ এইফালে ৱাও তো এই লোকেল চিকেন যিটো ড্ৰাই ফ্ৰাই খাই মই বহুত আনন্দ পাইছোঁ আপোনালোকে আহিব ইয়াত খাই চাব মইতো বহুত ভাল পাইছোঁ কিন্তু দেই ৱাও আৰু ছেকেণ্ড কথা ইয়াত নহৰু আদা দিয়া নাই বোলে পিঁয়াজ আৰু কিবা কিবি দিছে এনেকৈ পাত চাত দেখিছোঁ কিন্তু মই ঠিক ক'ব পৰা নাই এইটো বাইদেউহঁতে জানিব টপ চিক্ৰেট থাকে বোলে আৰু গাইছ এই বস্তুটো কিহৰ লগত ভাল লাগিব জানেনে এইফালে গাইছ চাওক ৰহি শুকান লগত ৰহি অ' মাই গড ৰহি হয়নে ইমান মিঠা গা ভাইব্ৰেট হৈ গ'ল সুন্দৰ মই গোটেইখিনিৰ ভিতৰত এইটো 1 নম্বৰ দিছোঁ বিৰাট ধুনীয়া হৈছে লোকেল চিকেন ড্ৰাই ফ্ৰাই চ' গাইজ এতিয়া খাব লৈছোঁ এইফালে গাইজ দেখিছেনে তিল গাহৰি গাইজ ৱাও ধুনীয়াকৈ ইয়াৰ এটা পিচ লৈ লৈছোঁ আৰু গ্ৰেভিকণ চামুচতে লৈ ল'ম এইফালে গাহৰি মাংস ধুনীয়াকৈ এক পিচ মানে গাহৰি পিছৰ মানে যিমান গাহৰি খাইছোঁ কোনো কমপ্লেইন নাই ধুনীয়া হৈছে মানে ধুনীয়া ছফ্ট হৈছে টান পোৱা নাই আনকি এইকেইটাৰো টান পোৱা নাই মুখে দেখোন স্মক পাবৰ যোনটো গাহৰি ড্ৰাই টান পোৱা নাই একদম ধুনীয়া ছফ্ট চ' গাইছ এতিয়া মোক ইয়াতে বায়ে ধুনীয়াকৈ দি দিয়ক বা অকণমান দি দিয়ক তো বায়ে ধুনীয়াকৈ এইফালে দি দিব দেখিছেনে গাহৰি মাংস পাতত দিয়া এইফালে চৰি এইফালে ধুনীয়াকৈ পিচ বহি গৈছে একো নাই কেছ নাই বাঁহগাজৰ যোনটো ফ্লেভাৰটো ধুনীয়াকৈ মুখত লাগি গৈছে হালকা চা জ্বলা আছে বাকী নহৰু আদা যোনখিনি আছে থাকিবই মানে ধুনীয়া মানে আৰু এই বস্তু ট্ৰাই কৰিব পাৰে গাহৰি মাংস পাতত দিয়াটো বহুত ধুনীয়া হৈছে আৰু ধুনীয়াকৈ এইফালে দিছে ৰঙা জলকীয়াও আছে নহৰু আদাটো আছেই আৰু বাঁহগাজ ধুনীয়াকৈ দি দিছে আপোনালোকে আহিব আৰু ধুনীয়াকৈ ট্ৰাই কৰি চাব মই ভাল পাইছোঁ এতিয়া লাষ্টত আছে এইফালে বৰিয়লা মাছ বাইদেউ বৰিয়লা মাছটো দি দিয়ক তো এইফালে গাইছ বৰিয়লা মাছ বৰিয়লা মাছটো মিঠা আছে সেইটো চেম বাঁহগাজ দি দিছে জলকীয়া আছে অলপ টেঙা পাইছোঁ বেম্বো চুপৰ কাৰণে টেঙা পাইছোঁ কিন্তু ভাল লাগিছে আৰু বৰিয়লা মাছ ক'ব গ'লে এনেও মিঠা মাছটোৱে মিঠা ভাল লাগে এনেকুৱা খাদ্যবিলাক লোকেল খাদ্যবিলাক খাই খুবেই ভাল লাগে আপোনালোকে যদি এফালে আহে কেতিয়াবা বা শদিয়া যায় বা আপোনালোকে যদি কেতিয়াবা ডিব্ৰুগড় ফালে যায় শিৱসাগৰ ফালে যায় আপোনালোকে ধুনীয়াকৈ ৰিভাৰ ছাইড ৰেষ্টুৰেণ্টখনত আহক খুব কম পইচাতে ধুনীয়াকৈ খাই চাওক কেতিয়াও আপোনালোকে নিৰাশা নহয় ভাল পাব খাই মানে ধুনীয়াকৈ খাই চাওক ভাল পাব চ' গাইছ আমাৰ খানা পিনা খোৱা হৈ গ'ল আৰু গাইছ কি ক'ম ইমান ধুনীয়া মানে বাইদেউ আৰু ভিনদেউ কি ধুনীয়া ৰেচিপিবিলাক উলিয়ালে বহুত ভাল লাগিলে যোৱাবাৰ যোনবিলাক ৰেচিপি খাইছিলোঁ সেইখিনি নহয় অলপ বেলেগ টাইপৰ ৰেচিপিবিলাক উলিয়ালে যেনেকৈ লোকেল মুৰ্গী ড্ৰাই ফ্ৰাই আৰু গাহৰি কাৰীটো হওক আৰু তিল গাহৰি ভাল লাগিলে গোটেইকেইটা ৰেচিপি ভাল লাগিলে মাছৰ বৰিয়লা মাছৰ যোনটো বনাইছিলে পাতত দিয়া সেইটোও ভাল লাগিলে আৰু এইফালে মই বাক কৈছোঁ বা ধন্যবাদ
থেংক ইউ আৰু বিশেষকৈ আকৌ যে তুমি আকৌ এবাৰ আমালৈ মনত পেলাই কেনে আকৌ এবাৰ আহিলে তাৰ কাৰণে বহুত বহুত ধন্যবাদ Thank you, thank you. আগবাঢ়ি যোৱা আৰু আগবাঢ়ি যোৱা আৰু 10 বাৰ আহা মোৰ তাত চিয়'ৰ আকৌ আহিম বাৰু থেংক ইউ বা আৰু যদি সেই ভিডিঅ'টো চাই ভাল পালে তো প্লিজ আপোনাৰ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু বেল আইকনটো যদি কাষত আছে টিংকে বজাব নাপাহৰিব এনেকুৱা ধুনীয়া ফুড ব্লগ লৈ আহি থাকিম আজিলৈ